Hello guys, welcome and welcome back to my YouTube channel Ankita's Lifestyle. Aji ami koribo goisu eta Maggie Challenge video. So mur logot kun ase video to apnalokok dekhai asu. Yate aibo eta haji kasiya hi susuana. Na sale tumi sabani. Hi guys. Aru eya ase mur friend Amitu. So tak kolu je eta Maggie Challenge video koru. So, আমি এটা ভিডিওটো আৰম্ভ কৰিবলৈ গৈ আছো আপোনালোকে ভিডিওটো চাব বুলি আশা কৰিছো আৰু যদি ভিডিওটো চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটো নতুন হয় তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি দিব তেতিয়া বলক ভিডিওটো আৰম্ভ কৰো যদি মেগিখিনি হোৱাত মানে হাৰে যোন হাৰে আৰু এই গেমটো তাৰ পালিছমেণ্ট এটা আছে পালিছমেণ্টটো কি হ'ব সেইটো শেষত গম পাব আৰু ভিডিওটো সেইকাৰণে শেষলৈকে চাব মাজতে স্কিপ নকৰিব তেন্তে বলক ভিডিওটো আৰম্ভ কৰো বলকচোন বাৰু এতিয়া ভাস্বতী কি কৰিছে ভিতৰৰ ফালে চাওঁ চেলে দিছিলোঁ নাই বাচন ধুব লাগিব এতিয়া ভাস্বতী আৰু এটা পেষ্ট খাব লাগিব কিন্তু পেষ্টটো খাবই লাগিব
এই আপোনালোকে দেখিছে ভাস্বতীৰ পালিছমেণ্ট চাওক, বাচন ধোৱাত বেছি পুৰা বিজি আৰু বাচন দি পুৰা সম্পূৰ্ণকৈ ভালকৈ ধুব লাগিব আৰু পাচনি ধোৱা হোৱাৰ পিছত পেজ এটা খাব লাগিব। পেজ খাব পাৰিবি নে নোৱাৰা? পাৰিবিনে? এটা নোৱাৰা, অকণমান দে, অকণমান খালেও হ'ব আৰু। বাচন ধুই কিনে ৰেডি, চেলেঞ্জ ভিজিত সাৰিলোঁ আৰু এইফালে বাচন ধুলোঁ আৰু এতিয়া পিঁয়াজ খাব লাগিব বোলে। পিঁয়াজটো এটাকৈ খাব নোৱাৰোঁ, অলপমান এনে নামটো কৰি খাই দিম আৰু, উপায়টো নাই, হাৰিলোঁ যিহেতু। চ' পিঁয়াজটো খোৱাটো দেখাই আছে বাৰু আপোনালোকক। ভাতৰ লগত অলপ বেছিকৈ খাব পাৰোঁ কিন্তু এনে নৰ্মেল পিঁয়াজ ইমান বেছিকৈ খাব নোৱাৰি, কিন্তু খাইছোঁ আৰু হাৰাৰ কাৰণে। কেনে লাগছে আৰু মই দিয়া পানিছমেণ্টটো ভাস্বতী মানে কমপ্লিট কৰি দিলে, মানে কমপ্লিট কৰা নাই, 80% কৰিলে, বাচনটো পুৰা পুৰা সম্পূৰ্ণকৈ ধুইছে আৰু পেজৰ মানে অলপমান খাইছে, মানে একদম পুৰা অলপমান পেজ খাইছে। আৰু আপোনালোকে ভিডিঅ'টো শেষ হ'লে চোৱাৰ বাবে সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু বেলেগ দিনত ভাস্বতীয়ে ভিডিঅ'টো শেষ কৰে, আজি মই শেষ কৰি দিওঁ। আৰু আপোনালোকৰ যদি ভিডিঅ' দিছে ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদি কোনোবাই মোৰ ইউটিউব চেনেলটো আছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আপোনালোকৰ যদি ভিডিঅ' দিছে ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদি কোনোবাই ভাস্বতীৰ ইউটিউব চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। পুনৰ এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিৰ কাৰণে বাই বাই। ভাস্বতী লগ পাব, মোক লগ নাপায়।